হেল্লো বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জানাইছোঁ মই এটা নতুন ভিডিঅ'লৈ। ঠাণ্ডাও বহুত পৰিছে আৰু খুব বেছি পাঁচদিনমান আছে। গতিকে 2022 চনটো যাবগৈ আৰু সকলোকে আগতীয়াকৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আহিবলগীয়া 2023 চনটো যাতে সকলোৱে ভালদৰে যাওক তাকে কামনা কৰিছোঁ। ভালদৰে যাব বুলিনো কি ক'ম আৰু, আকৌ গম পাইছে আপোনালোকে কৰোণা আহি আছে। বাৰু নিজকে মানে অলপ মাস্ক পিন্ধি পেলাই অলপ ভালদৰে ৰাখিব লাগিব, যাতে যোৱা দুবছৰৰ দৰে অৱস্থা যাতে কাৰো নহয় আৰু দেশখন যাতে পুনৰ আগৰ দৰে মানে দুবছৰ আগতে যেনেকৈ আছিলে তেনেদৰে চাগে চলি থাকে, একো বিপদ বিঘিনি নোহোৱাকৈ, তাকে কামনা কৰিছোঁ। কৰোণাই যাতে মানুহক কোনো বিপদত নেপেলায় তাকে কামনা কৰিছোঁ। আৰু আজি আহিছোঁ আমি এখন সুন্দৰ অসমীয়া ছবি চলি আছে, ৰাজনীতি সকলোৱে অলৰেডি গম পাইছেই, গতিকে আজি চাবলৈ আহিছোঁ যোৰহাটৰ আইনক্সত। আৰু লগত আছে শান্তনু, ই বহুত দিনৰ মূৰত মোৰ ভিডিঅ'ত আহিছে, গতিকে কি ক'ব, আজিকালি ইও পঢ়ি আছে ময়ো কিবা এটা কৰি আছোঁ, গতিকে ব্যস্ত সকলো আগৰ দৰেতো নহয় আৰু কলেজীয়া জীৱনৰ নিচিনাকৈ। গতিকে আজি আহিছোঁ আৰু আমাৰ পাৰ্থ আহি আছে, আৰু আজি দুজন মানুহক দেখা নাপাব, প্ৰাঞ্জল আৰু বেদান্ত দা, সিহঁতি কালি এখন চিনেমা চাই গৈছে আৰু ৰাজনীতিখন দুদিনমান দেৰিকৈ চাব। কিবা কবি, আচলতে ৰাজনীতিখন বহু দিনৰ পৰাই ওলাব বুলি কৈ পেলাই আচলতে আমি ৰৈছিলোঁ, অসমবাসী ৰৈছিলে। আচলতে এটা দীঘলীয়া বিৰতিৰ পিছত বিভিন্ন ধৰণৰ প্ৰত্যাহ্বানৰ পাছত ৰাজনীতিখন আমাৰ মাজলৈ আহিছে। প্ৰথম দিনাখনেই চোৱাৰ প্লেন আছিলে যদিও বিভিন্ন ধৰণৰ অসুবিধাৰ কাৰণে চোৱা নহ'ল, আৰু আজি আহিছোঁ গোটেইখিনি। আৰু আচলতে প্ৰথম দিনাখন নোচোৱাৰ আৰু এটা কাৰণ আছিলে, মানে ক'ৰবাত কেনেবাকৈ মানে বেয়া হ'ব নেকি সেইটো ভাবো মন লাগিছিলে, কাৰণ মানে অলৰেডি দুখন চিনেমা চালোঁ, এইটো আচলতে ক'ব লাগিব অপ্ৰিয় হ'লেও সঁচা কথা। আচলতে যিটো ভাবি এক্সপেক্ট কৰি গৈছিলোঁ আচলতে সেইটো নাপালোঁ, তো ভালকৈ চাবই নোৱাৰো, ওলাই গুচি আহিলোঁ। গতিকে ক'ৰবাত নহ'ব তেনেকুৱা এটা হ'ব নেকি, কিন্তু যি হওক ভাল ৰিভিউ পাইছোঁ আৰু নিশ্চয় চিনেমাখন ভাল হ'ব আপোনালোকৰ হওক সকলো চিনেমাখন। গতিকে ব'লক আমি চিনেমাখন চাম, চিনেমাখন চাই আমি কেনেকুৱা পালোঁ কি কি আছে মই আপোনালোকক সকলো ক'ম। গতিকে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আমাৰ টিকেট কটা হৈ গৈছে, শান্তনু দেখ দুনিয়া রং খলালে। এয়া আহি গ'ল পাঠ, ৰাজনীতি ৰাজনীতি আৰু সেই মই ৰাজনীতিৰ নেতা। ৰাজনীতিৰ নামত ইমান ভাষাৰ আহিব যাব চাব এইবিলাক বহুত কথা আহিব আৰু ৰাজনীতি চাব ৰাজনীতি চাব লাগিব, খ্ৰীষ্টমাছ ট্ৰি আৰু এয়া ৰাজনীতি পোষ্টাৰ লগাই থোৱা আছে, অৱতাৰ আৰু চাৰ্কাছ। কিন্তু আজি আমি চাম ৰাজনীতি। হয় কওক, ইউ আৰ ৰাইট, আপুনি দিয়া তথ্যৰ ভিত্তিত আমি মই হাই কামাণ্ডৰ লগত হে কৰিছোঁ। আমি ৰাজনীতি চাই আছো, পাৰ্থ আছে, শান্তনু আছে আৰু পিছফালে আছে সকলো, গতিকে চিনেমাখন চাই কেনেকুৱা পালো আপোনালোকক জনাম। মানুহ হৈছে বুলি এতিয়া আমি ৰাজনীতি চালোঁ আৰু এখন যথেষ্ট সুন্দৰ চিনেমা হ'ব পালে ভাল হ'ল। আৰু আমাৰ এইফালে আছে হিমান দা আৰু অন্তৰাবা, একদম মজা লাগিলে, একদম ধুনীয়া লাগিছে। গতিকে ৰাজনীতি যিসকলে চোৱা নাই এবাৰ আহি চাওকহি, যথেষ্ট সুন্দৰ চিনেমা হৈছে। আৰু আমি ৰাজনীতি চাই আহিলোঁ আৰু এতিয়া আছে ওচৰত পাৰ্থ, পাৰ্থ কেনেকুৱা পালে ভাল লাগিলে চিনেমাখন চাই, এখন সফল চিনেমা বুলি আমি ক'ব পাৰিম। আৰু চিনেমাখনৰ কাহিনী আছিল একদম সংলাপ আৰু লগতে
ইছৰ সকলো মানে যথেষ্ট সুন্দৰ হৈছে আৰু যথেষ্ট উন্নত হৈছে আৰু লগতে সকলোৰে এক্টিঙো ভাল লাগিছে আৰু যোৰহাটৰ বহুসংখ্যক আৰ্টিষ্ট আছে ইয়াত ভাল লাগিলে আমাৰ মানে চিনাকি ছবিখনৰ প্ৰায় বেছিভাগ মানে যোৰহাটৰ শ্বুটিং কৰা ন বেছিভাগ যোৰহাটৰ শ্বুটিং কৰা আৰু ফাৰ্ষ্ট এভাৰ আছামিজ ফিল্মত আই থিংক হেলিকপ্টাৰ লৈছে ভাল লাগিলে যথেষ্ট উন্নত হৈছে আৰু আমাৰ সকলো আহিব চাবলৈ চিনেমাখন আহিবলৈ চোৱা নাই যিসকলে চোৱা নাই এতিয়াও চাওকি আমাৰ যোৰহাটৰ ইলি স্মৃতি গোপাল আৰু আমাৰ আইনক্সত অলৰেডি চিনেমাখন লাগি আছে গতিকে আমি চালেহে মানে হলত চিনেমাখন লাগি থাকিব কিয়নো মানুহ যদি কমি যায় চিনেমাখন আঁতৰাই দিব গতিকে যিসকলে এতিয়াও ৰাজনীতি চিনেমাখন চোৱা নাই চাওকি আৰু যথেষ্ট এখন সুন্দৰ চিনেমা আমি পাৰ্টটোৰ বাবে অতি আগ্ৰহী আৰু সকলোৱে ৰাজনীতি চিনেমাখন চাওকি আৰু আমাৰ যোৰহাটৰ ভালেকেইজন আৰ্টিষ্ট আছে সকলোকে দেখি ভাল লাগিলে চিনেমাখন গতিকে কিমানতে টেকনিকেলি যথেষ্ট ষ্ট্ৰং হৈছে চিনেমাখন আৰু কিমানতে আজিলৈ ভিডিঅ'টো ইমানে আছিলে যদি ভিডিঅ'টো ভাল পালে সদায় যিখিনি কওঁ সেইখিনিয়ে সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ অনাগত বছৰতো সকলোৱে ভালে যাওক তাকে কামনা কৰিছোঁ অ'কে টাটা বাই জয় অসম জয় হিন্দ বাই আমি আগত দিনরে বুনিয়া আমি শিকিলো বুঝিলো আমি শুকিয়াই উসারো হ্যাঁ যতে লিখিল লো ইনকলাব।